এটা সৰু কোঠাত এক দুৰ্বিষহ জীৱন এজন কিশোৰৰ। মেট্ৰিকত ডিষ্টিংচন পোৱা সঞ্জয় আজি কেৱল বিছনাত। 2021 বৰ্ষত মেট্ৰিক পৰীক্ষাত ছটা বিষয়ত লেটাৰসহ ডিষ্টিংচন পাই উত্তীৰ্ণ হৈছিল যোৰহাটৰ সঞ্জয় চক্ৰৱৰ্তী। পিতৃহীন ছাত্ৰজনক মাতৃয়ে দিন হাজিৰা কৰি অতি কষ্টৰে পঢ়ুৱাইছিল। মেধাৱী ছাত্ৰক জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ বিজ্ঞান শাখাত নামভৰ্তিও কৰাই দিলে মাতৃ ৰেখা চক্ৰৱৰ্তীয়ে। কিন্তু সময়ৰ কি পৰিহাস, ল'ৰাজন আক্ৰান্ত হ'ল ভৰিৰ জটিল ৰোগত। এতিয়া খোজকাঢ়িবও নোৱাৰে, এডাল লাখুটি লৈ কোনোমতে ইফাল সিফাল কৰিব পাৰে সঞ্জয়ে। মানে এই ভৰিটোত বিষ এটা হয়, সেইবাবে ভালকৈ খোজকাঢ়িব নোৱাৰোঁ। এইবাৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাও দিব নোৱাৰিলে ছাত্ৰজনে। মাতৃয়েও পুত্ৰৰ বাবে দিন হাজিৰা কৰিবলৈ যাব পৰা নাই। এই মানুহক কাম কৰোঁ, এশ দুশ তেনেকৈ হাজিৰা পাওঁ, তেনেকৈ ল'ৰা পঢ়াই আছে। কাম কৰিবলৈ যাব নোৱাৰা হ'লে এতিয়া ল'ৰা উঠিব নাই, বহিব নাই, বাহিৰলৈ যাব নাই, তাত লগতে লাগি থাকিবলৈ হৈছে ৰাতি দিনে। এতিয়া খাবলৈ নাই, ঘৰত কাম নকৰিলেও নহয়, এতিয়া যাবও পৰা নাই। মুখ্যমন্ত্ৰীৰ পৰা অকণমান সহায় বিচাৰিছে এই মেধাৱী ছাত্ৰজনে। মাননীয় মুখ্যমন্ত্ৰীক মই এইটোৱে অনুৰোধ কৰিছোঁ যে যাতে মোৰ ভৰিটো ভালভাৱে এটা ভাল চিকিৎসা ব্যৱস্থা কৰি দিয়ক। মুখ্যমন্ত্ৰী ডাঙৰীয়া ফালে কৈছিল ল'ৰা মোক চিকিৎসা এই তাৰমানে আৰু দুবাৰকে হ'ব নালাগে, তেনেকৈ সহায় পাই চিকিৎসাৰ কাৰণে সহায় লাগে। আহক আমিও অকণমান সঞ্জয়ক সহায় কৰোঁ। এই একাউণ্ট নাম্বাৰত আপুনি সঞ্জয়ৰ বাবে দিব পাৰিব আৰ্থিক সাহাৰ্য। আমাৰ অকণমান সহায়ে হয়তো সঞ্জয়ক দিব পাৰিব এক নতুন জীৱন। কেমেৰা পাৰ্চন গণেশৰ সৈতে যোৰহাটৰ পৰা প্ৰদীপ বৰা, নিউজ লাইভ।